800 মান আমি বিকিলে আপোনাৰ গৰুৱেট সাবলৈ গলে আমি 2 লাখৰ ওচৰাচি পাওঁ 300 মানৰ পৰা কৰি কৰি বৰ্তমান মোৰ ফাৰ্মত 2600 2700 কুকুৰা ভৰাই থৈছোঁ একদম বাচ্চা পৰা আমি কণ্টিনিউলি দানা দি থাকে 70 দিনত আপোনাৰ কিলো চাইজ আহি যায় নমস্কাৰ সকলোকে মই প্ৰাণজল কৈ আপোনাক স্বাগতম জনাইছোঁ মই অন্য এটা ভিডিঅ'লৈ আজি খুব ধুনীয়া এখন ফাৰ্মত আছোঁ আৰু আমাৰ ফাৰ্মখনৰ নাম হ'ল মনি ফাৰ্ম আৰু মোৰ লগত আছে মনোজ হাজৰিকা এটা আপোনাক স্বাগতম জনাইছোঁ থেংক ইউ হয় খুব ধুনীয়াকৈ ছাগলী পালন আৰু আপোনাৰ কুকুৰা সোণালী আৰু গোটেইখিনি তেওঁলোকে কৰি আছে আৰু খুব ধুনীয়া এখন ফাৰ্ম আৰু এইখন আপোনাৰ কুকুৰা ফাৰ্ম ন এইখন হয় এখন সোণালী আছে ইয়াত সোণালী ফাৰ্ম আৰু কেনে কিমান সোণালী কুকুৰা আছে বিকুতে কিবা অসুবিধা হয় নেকি ধৰি লওক বিকুতে অসুবিধা মানে কি মেইন মাৰ্কেটটো প্ৰথম ললে ভাল হয় আমি এটা প্ৰথমতে মাৰ্কেটটো লওঁতে অকণমান কষ্ট আছিলে এতিয়া লাহে লাহে আমাক চবেই চিনি পায় বেপাৰীখিনিয়ে শিৱসাগৰ বা তেনেকৈ এতিয়া লাহে লাহে তেওঁলোকে উঠাই আছে আমি ইমান দিগদাৰ হোৱা নাই কিমান দিনমান লাগে এইখিনি ইমানটো চাইজ হ'ব এইটো কিমান চাইজ হৈছে আপোনাৰ এইটো কেজি 900-800 এনেকুৱা মিলি আছে মানে চবটো এটা চাইজ নহয় চব মিলি আছে আপোনাৰ কেজি 100 আছে আপোনাৰ এইবোৰ আমি একদম বাচ্চা পৰা আমি কণ্টিনিউলি দানা দি থাকে 70 দিনত আপোনাৰ কিলো চাইজ আহি যায় 70 ডেইজ মানে আপোনাৰ এইখিনি আপোনাৰ 40 দিনমান হৈছে 40 দিনমান হয় হয় এইখিনি ফিট দি থৈছে এইখিনি ফিট দি থোৱা নাই হয় হয় সেইখিনি মানে কি হ'ল চাইজটো অভাৰ হৈ গৈছে যে চাইজটো হৈ যোৱাৰ কাৰণে অলপ দানাটো কমাই দিয়া হৈছে মানে 3 টাইম দানা দি আছোঁ এইখিনি কণ্টিনিউ দানা দিয়া এইখিনি কণ্টিনিউচ ফিডত থাকে ন হয় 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 আপোনাৰ এতিয়া কিমানমান দানা প্ৰয়োজন হয় দিনটোত দিনটোত মানে একচুৱেলি এতিয়াতো বৰ্তমান মোৰ 1.5 বেগমান দানা লাগে কিন্তু মানে কি যদি কণ্টিনিউ দুইখিনি ডাঙৰ চাইজ হয় তেতিয়াতো 2-3 বেগলৈকে লাগি যায় ডেইলি মানে হা হা আৰু আপুনি গডৰেজৰ দানাই খুৱাই গোটেইটো গডৰেজৰ খুৱায় সোণালী কুকুৰা এনেকুৱা থাকে নেকি কোনোবা এটা ধৰি লওক সোনকালে গ্ৰথ হয় কোনোবা এখিনি গ্ৰথ নহয় কিবা দুটা কোৱালিটি থাকে নহয় আপোনাৰ মানে এনেকুৱা হয় কোৱালিটিটোতো সিহঁতৰ মানে কি হয় কিছুমানৰ গ্ৰথটো অকণমান স্পীডত আহে মতাখিনিতো স্পীডত আহে মাইকীখিনি অকণমান লাহে লাহে হয় আৰু কিছুমান কি হয় বেমাৰ লাগিলে সিহঁতৰ তেতিয়াহ'লে সিহঁতৰ গ্ৰথটো অকণমান দিগদাৰ কৰে আৰু আপুনি পোৱালি যিবিলাক আনে তেতিয়া ধৰি লওক মই কথা কৈছিলোঁ যে পোৱালিতে প্ৰথম দুটা কোৱালিটিৰ পোৱালি থাকে নেকি সকলোৱে কয় যে ভাল কোৱালিটিৰ পোৱালি বেয়া কোৱালিটিৰ পোৱালি কিবা থাকে নেকি তেনেকুৱা তেনেকুৱা থাকে বুলি মই শুনো কিন্তু আমি যাৰ পৰা আনি আছোঁ তেওঁ আজিলৈকে আমাক ভালখিনিয়ে দি আছে এনেই কম দামত কিছুমানে উলিয়াই দিয়ে সেই পোৱালিবোৰ কিছুমান তেনেকুৱা থাকে এতিয়া পোৱালি ৰেট কিমান হৈ আছে সোণালী মই বৰ্তমানটো এগাল আনিছিলোঁ 31 মানকৈ আনিছিলোঁ 31 মানকৈ আনিছিলোঁ এতিয়া আপোনাৰ এইখনত মানে টোটেল কেপাচিটি কিমান আছে আপোনাৰ ইয়াত বৰ্তমান 1600 এইফালে 800 এইফালে 800 আৰু ইয়াতো ভৰাব পৰাকৈ আছে হয় এইখিনি লাহে লাহে বহলাই নি থাকোঁ মানে ডাঙৰ হৈ গৈ থাকিব বাঢ়ি গৈ থাকিব হয় বস্তুটো আৰু সেইখাল প্ৰথমতে সিমান আছিলে তাৰপৰা ষ্টেপ বাই ষ্টেপ আহি আছে আপুনি যিটো এইটো তলত আপুনি মাটি দিয়ে কৈছে না মাটি তাৰ ওপৰত আমি কাঠৰ গুড়া দি দিছোঁ কাঠৰ গুড়াটো দি দিলে সিহঁতৰ যিটো মল চল লেতেৰাখিনি ওলাই সেই কাঠৰ গুড়াটো চুহিলোঁ তেতিয়া কিমান দিনৰ মূৰত চফা কৰিব লাগে এইখিনি একচুৱেলি চাফা মইতো কণ্টিনিউ বিকি মেলি পূৰা শেষ হোৱাৰ পিছতে চাফা কৰোঁ হা তাৰ মাজতে যদি বৰ বিশেষ বৰ লেতেৰা হয় তেতিয়াহ'লে আমি অলপ উলিয়াই মেলি আকৌ নতুন হেৰি ভৰাই দিওঁ কাঠৰ গুড়া এনেই আমি 70 দিনৰ পিছতে চাফা কৰা হয় আৰু ঠাণ্ডা দিনত লাইট দি থ'ব লাগে নেকি ঠাণ্ডা দিনত লাইটটো দি থ'ব লাগে মানে আপোনাৰ যেতিয়া সিহঁতৰ পাখি চাখি সম্পূৰ্ণ গজি যায় তেতিয়াহ'লে সিহঁতি ইমান দিব নালাগে যেতিয়া সিহঁতে যদি নোম যেতিয়া গজি থাকে তেতিয়াহে লাইটবোৰ বেছি দিব লাগে এতিয়া ধৰি লওক এতিয়া যিটো চিটুৱেশ্যন লাইট দিবলগীয়া নহয় ইমান দিব লগা নহয় কেলৈ সিহঁতি এতিয়া ঠাণ্ডাটো সহ্য কৰিব পৰা হৈ গ'ল আৰু কুকুৰাৰ বেমাৰ বুলি ক'লে কেনেকুৱা কেনেকুৱা ধৰণৰ বেমাৰ আছে আপুনি কেনেকুৱা ধৰণৰ পাইছে আৰু তাৰ প্ৰতিকাৰ কি আপোনাৰ বেমাৰ কি কুকুৰা মেইন এটা বেমাৰ আছে ৰাণীখেত বুলি কয় সেই ৰাণীখেতটো লাগিলে আপোনাৰ বচাবলৈ খুব অসুবিধা হয় মানে যিমান আপুনি দৰৱ পাতি দিলেও সেইটো ভেকচিন থাকে ভেকচিন দিলে আপোনাৰ সেইটো বাচে বাৰু আপোনাৰ প্ৰথমতে 7 দিনৰ ভেকচিন থাকে 14 দিনত আমি ভেকচিন দিওঁ ৰাণীখেত F1 সেই ভেকচিনেশ্যনখিনি কৰিলে আপোনাৰ ইমান দিগদাৰ নহয় আৰু বাকী এনেই সৰু সুৰা বেমাৰ এইবোৰ এণ্টিবায়'টিক দিলে ভাল হৈ যায় মানে বহুত বেছি এটা হেৰি নাই ইমান দিগদাৰ নাই এতিয়া যদি ভেকচিনেশ্যনখিনি ভালকৈ কৰিলে হ'ল এতিয়া যদি নতুনকৈ এজনে যদি আৰম্ভ কৰিম বুলি ভাবে ফাৰ্ম আপুনি তেখেতক চাজেশ্যন কি দিব কিমানমানৰ পৰা আৰম্ভ কৰিব লাগে কিমানমান কৰিলে প্ৰফিট হয় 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 সেই হেৰিটো দিবলৈ হ'লে আপোনাৰ প্ৰথম অলপ কমৰ পৰা কৰিলে ভাল হয় মানে ইমান ৰিস্ক লোৱাটো বেয়া এইবোৰ যিহেতু জীৱ থকা বস্তু কোন টাইমত কি হৈ যায় কোনো ঠিক নাই
আপোনাৰ মিনিমাম ইনে 100-200 বা ষ্টাৰ্ট আমি মই প্ৰথম তেনেকে কৰিছিলোঁ 300 মানৰ পৰা ষ্টাৰ্ট কৰিছোঁ আজি 300 মানৰ পৰা কৰি কৰি বৰ্তমান মই ফাৰ্মত 2700-2700 কুকুৰা ভৰাই থৈছোঁ মই প্ৰথম পৰা কম কমকৈ কৰি কৰি ষ্টেপ বাই ষ্টেপ আহিছোঁ তেনেকৈ কৰিলে ভাল হয় মানে পটককৈ আমাৰ কোন টাইমত ফ্ৰী হৈ যায় কোনো হেৰি নাপায় মানে আৰু মাৰ্কেটখনৰ কথা এটা আছে কোনোবা দাম খুব বেছি ভাল হয় কেতিয়াবা খুব কম হয় অঁ মাৰ্কেট কোনো আপোনাৰ ধৰিব নোৱাৰে তো কথা আপোনাৰ আজি চলি আছে 300 কাইলৈ হৈ যাব 270-280 এনেকুৱাও হৈ যায় মাৰ্কেটটোৰ ওপৰতো বহুত কথা আছে গোটেই বস্তুখিনি আপুনি প্ৰথমতে ঠিক ঠাক কোৱাই লোৱাৰ পিছতহে সৰহকৈ কৰাটো ভাল হয় মোৰ হিচাপত আৰু আপুনি সোণালীৰ লগতে আপুনি লেয়াৰ কি ক'লে কয়লাৰ আছে কয়লাৰ হয় কয়লাৰ কিমানমান কয়লাৰ আছে কয়লাৰ মোৰ এতিয়া বৰ্তমান 600 সোমাই আছে 600 সোমাই আছে আৰু ছাগলী পালনো কৰি আছে ছাগলী কিমানমান ছাগলী আছে ছাগলী এতিয়া মোৰ 38 মান আছে সব লোকেল ছাগলী ছাগলী আপুনি বিক্ৰী কৰে ছাগলী এতিয়া বৰ্তমানলৈকে মই বিক্ৰী কৰা নাই মোৰ দুটামান খাচী আছিলে মই নিজে এইবোৰ 1 জানুৱাৰী বিহু তেনেকৈ মই নিজে গাঁৱতে কাটিছিলোঁ গাঁৱতে সব বিক্ৰী হৈ গৈছে বা মোৰ লগৰ বন্ধুসকলে লৈছে তেনেকৈ বিক্ৰী এইখন আপোনাৰ ছাগলী ফাৰ্মখন এখন ছাগলী ফাৰ্ম হয় ইয়াতে কিমানমান ছাগলী আপোনাৰ আছে এতিয়া এতিয়া বৰ্তমান মোৰ 38টা ছাগলী আছে আৰু এইটো বহুত ওখ হাইটত বনাইছে আপুনি কিমানমান হাইট হ'ব এইটোতো আপোনাৰ 7 ফুটমান ওখ এখন ন মানে খুব ওখত বনালে ওখ কৰিলে একচুৱেলি কি হয় সিহঁতৰ যোনটো বেমাৰ আজাৰ সেইটো কম হয় সিহঁতৰ যোনটো মলমূত্ৰটো তলত পৰিলে তলৰ গেছটো অকণ দেৰিকৈ হেৰি হয় ওখ হ'লে সেইটো কাৰণে ভাল আপোনাৰ এখন প্ৰথম মই বনাইছিলোঁ এখন বাঁহৰ এখন তলটো দেখিছে আপুনি চাগে এখন বাঁহৰ এখন মই প্ৰথম কৰি অকণমান বাঁহৰখনত অকণমান অসুবিধা হয় চাফ চিকুণ কৰিবলৈ তাত অকণমান লেতেৰাটো বেছি ফচি থাকে মই তাৰপিছত নেক্সট এখন বনালোঁ এখন আপোনাৰ হৈছে তামোলৰ তামোলৰ ন তামোলখন চাফা কৰিলে ভাল হয় আৰু এতিয়া ঠাণ্ডা দিনত ধৰি লওক ছাগলীক ৰাখিবলৈ হ'লে এইটোতে আপোনাৰ হৈ যাব মানে আপোনাৰ মানে কি হয় এতিয়াতো মই হাফ বেৰ আছে ওপৰতো চিলিঙি আছে আপোনাৰ কি হয় মই নেট মাৰি থ'ব লাগে একচুৱেলি নেট মাৰি দিলে ভাল হয় সিহঁতি বেছি অকণমান গৰমটো ভাৱ হয় এতিয়া ঠাণ্ডা লাহে লাহে পৰিছে নেট লগাম আৰু এতিয়া লগোৱা নাই এতিয়াতো গৰমে পৰিছে আজিতো আপুনি নেট আনিছে বাৰু তাত মই দেখিছোঁ নেট আনি থৈছে এতিয়া নেট গ্ৰীণ নেটখন মাৰি দিলে হৈ যাব মাৰি দিলে হৈ যাব আপোনাৰ দিনত দাঙি থ'লে ৰাতি হ'লে অলপ পেলাই দিলে ভাল হয় সিহঁতি অলপ ভাল পায় হয় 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 আপোনাৰ গোটেইখিনি দেখিলোঁ ছাগলী ফাৰ্মখন দেখা হ'ল ছাগলীখিনি বাৰু ওলাই গ'ল গোটেইখিনি কাৰণে দেখিব নোৱাৰিলোঁ আৰু দানা আনিবলৈ আপুনি এইখন গাড়ীতে দানা লৈ আহে আপুনি মানে আপুনি স্কুল ভেনৰ ডিউটিও কৰে আৰু এইফালে ব্যক্তিগত ফাৰ্ম কেনেকুৱা এতিয়া উপাৰ্জন মই ফাৰ্মৰ পৰা গ'লে উপাৰ্জন কেনেকুৱা হয় একচুৱেলি আপোনাৰ কি হয় মই পুৰা হেৰিকৈ ফাইনেল ক'ব নোৱাৰোঁ যে ইমানটো প্ৰফিট পাম বা ইমানটো লোকচান হয় মোটামুটি আমি ভাল এটা এতিয়া হেৰিয়ে পাওঁ আমি প্ৰফিট হয়েই এতিয়া এনেই আপুনি ধৰি লওক 800 কুকুৰা ভৰালে হয় আপুনি 800 কুকুৰা আছে 800 কুকুৰা এতিয়া বিকিলে কিমানমান এটা দাম পোৱা যায় 800 মান আমি বিকিলে আপোনাৰ গৰুৱেট চাবলৈ গ'লে আমি 2 লাখৰ ওচৰা ওচৰি পাওঁ হয় যিহেতু দেখিছোঁ আপুনি স্কুল ভেনৰ ডিউটি মানে স্কুল ভেনখন চলাই বুলি ক'ব লাগিব স্কুল ল'ৰা ছোৱালী স্কুললৈ নিয়ে ওচৰৰ ল'ৰা ছোৱালী নিয়ে আপুনি আৰু ফাৰ্মখনো কৰিছে কেনেকৈ আগবাঢ়িব লাগে এজনে এতিয়া আপুনি আপোনাৰ আদৰ্শ হিচাপে লৈ যদি আগবাঢ়িবলৈ আহে কেনেকৈ ফাৰ্ম এখন কৰিব হ'লে অকল ফাৰ্মখনৰ ওপৰত আপুনি ডিপেণ্ড কৰি চলিব নোৱাৰে যিহেতু বহুত কথা আহি পৰে ফাৰ্মখনত কেতিয়াবা লাভ লোকচানো থাকে কেতিয়াবা আপুনি লোকচানতো ভৰিব লাগিব সেইটো কাৰণে ছাইড ব্যৱসায় এটা থাকিলে আপোনাৰ ভাল হয় এতিয়া মোৰ যেনেকৈ এখন ৰাতিপুৱা মই 7টা বজাত ওলাই যাওঁ আপোনাৰ 8টা বজাত স্কুল ডিউটি থৈ মই আকৌ গুচি আহোঁ ঘৰত কাম বন থাকিলে নহ'লে তাত ৰখি দিওঁ আহি ইয়াত কাম বন কৰি মেলি আকৌ মোৰ 1:30 ছুটি দিয়ে 1:30 গৈ মই লৈ আহিলোঁ আহি তাৰ পাছবেলা আকৌ মই এইখিনিৰ লগত জড়িত হৈ যাওঁ আপোনাৰ মানে কি হয় এটাৰ লগত জড়িত হৈ থাকিলে অকণমান দিগদাৰ হয় কেতিয়াবা আপোনাৰ লছটো খাব লগা হয় তেতিয়াহ'লে দিগদাৰ হ'ব আপোনাৰ হয় এতিয়া ধৰি লওক যিটো ছাপৰ্ট কৰিছিলে আপুনি কুকুৰাও কৰিছে ছাগলীও কৰিছে ভৱিষ্যতে আপোনাৰ পৰিকল্পনা আছে ভৱিষ্যতে প্ৰজেক্ট ৰিপৰ্ট অলৰেডি মোৰ মনি গৈছে তাকে ভাবি আছোঁ কিমান বেংকে কি কৰে পিগাৰী ফাৰ্ম এখনৰ কাৰণে মই লাগি আছোঁ বেংকত 5 লাখ টকা এটাৰ কাৰণে যদি সেইটো হেৰি হয় পিগাৰীখনো এই 1 জানুৱাৰী মানত ষ্টাৰ্ট দিমেই চাগে হয় এতিয়া বেংকৰ লোনৰ ক্ষেত্ৰত প্ৰথম প্ৰজেক্টটো ক'ত বনাই লৈছে আপুনি প্ৰজেক্ট ৰিপৰ্টটো আমাৰ ভিটেনেৰি আমাৰ ছাৰহঁতে ডাক্তৰ এজনে বনাই দিব পাৰে তেওঁলোকৰ অভিজ্ঞ এজনে বনাই দিব পাৰে কেনেকৈ প্ৰজেক্টটো আপুনি বনাব কেনেকৈ ক'ত কিমান টকা ইনভেষ্ট কৰিব কি কৰিব প্ৰজেক্ট ৰিপৰ্টটো তেওঁলোকে বনাই দিব হয় তাৰপৰা আপুনি গোটেই বেংকত কথা পাতিছে অলৰেডি কথা পাতিছে আপুনি হয় হয় বেংকৰ ওচৰত ফাইনেল হৈ গৈছে মই খালি ডকুমেণ্টছখিনি ছাবমিট কৰিবলৈ মানে টেক্স ফাইল চেক্স ফাইল বহুতখিনি দিব লাগেতো আৰু বেংক ষ্টেটমেণ্ট এনেকৈ কৰি বহুতখিনি বস্তু যোগাৰ লাগে সেই যোগাৰখিনি কৰি আছোঁ কৰি মেলি দিমেই আৰু অহা সপ্তাহমানত মানে সোনকালে অতি সোনকালে আৰম্ভ হ'ব আৰু এতিয়া নাম আছিলে মণি পোল্ট্রি ফাৰ্ম আছিলে এতিয়া গৈ পিনি মণি ফাৰ্মছ কৰিব লাগিব আপুনি খুব ভাল লাগিছে আৰু উঠি অহা ল'ৰাখিনিৰ কাৰণে দুআষাৰ কওক আমিও এতিয়া বৰ আমাৰো বৰ বিশেষ এজ হোৱা নাই আমিও ইমান অভিজ্ঞ নহয় তথাপিতো আমাৰ ফালৰ পৰা ক'ব পাৰোঁ ল'ৰা আমাৰ অসমীয়া যিখিনি ল'ৰাখিনি উঠি আহিছে
তেনে কষ্ট কইলে এদিন ভাল ফল পাবো খালি ধৈর্য লাগিব আপনা কিতেবা আমা লাভ লুকসানৰ কাৰণে আপুনি বহুত লৰা আমা হটা হৈ যায় যে আজি মই লস খালো মই নকৰো বা এনেকা হয় হে বস্তুখিনি কাৰণে আমা লৰাখিনি কামবো কৰিব নহয় আপুনি লুকসান হলো আপুনি কৈ থাকক এদিন হয় দিন ভাল ফল পাবো আজি মও তেনেকে বহুত টকা মোৰ যোৱা বছৰ 1.5 লাখ মান টকা কুকুৰা মৰি গৈছে মই তথাপিতো মই হাৰ মনা নাই মই কাম কৰি আছো হ্যাঁ সেইটো কাৰণে মই হেৰি মই ভাবো লৰাভ কৈ থাকিলে সাকসেস হ'ব ধন্যবাদ থাকিল আপোনালে আৰু এনেকৈ আগবাঢ়ি যাওক আৰু আপোনালোকে শুভকামনা থাকিলে আগবাঢ়ি যাওক ধন্যবাদ আপুনি মোৰ ঘৰলৈ আহিলে ভাল লাগিলে মোৰ ফাৰ্ম চালে ভাল লাগিলে আহিব আকৌ নেক্সট আৰু আপোনাৰ চেনেল আৰু যিমান পাৰে দেখাই দিব ধন্যবাদ।